নমস্কাৰ এই চেনেলটোত ইমান দিনে হয়তো আপোনালোকে মোৰ সিনেমেটিক্স ভিডিও দেখিছে মই প্ৰত্যেক বছৰে মানে আৰম্ভ কৰি পেলাই কৈছো যে ভিডিওস দিম কিন্তু মানে সময়ৰ লগত মই দিব পৰা নাই 6 মাহৰ মূৰত এটা আহিছে কেতিয়াবা 3 মাহৰ মূৰত এটা আহিছে কেতিয়াবা লাগাতাৰ 2-3টা দি দিছো সিনেমেটিক ভিডিওস দিম বুলি বনাইছিলো কিন্তু ইমান মোৰ ধৰিলক ঘূৰি ফুৰা নহয় ওচৰে পাজৰেনো কি বনাই থাকিম আৰু মানে লগত আৰু মানুহৰ প্ৰয়োজন হয় কেতিয়াবা আৰু সিমানখিনি সময়ো নহয়গে কেতিয়াবা যে মই গোটেই প্ৰসেসটো মানে ইনভলভ হৈ পেলাই ইমান পটককে কাম এটা কৰিব পৰা যেটো নাযায় মানে যদি মই সিনেমেটিক্স ভিডিও বনাও তার এটা প্ৰসেস জড়িত হৈ থাকে প্ৰসেস ইন দা সেন্স মানে মই ক'ব খুজিছো যে প্ৰথমতে ধৰিলক কিবা এটা ভাবিলো হেতু আইডিয়া ইমপ্লিমেন্ট কৰিবলৈ মই আৰু কাৰবাক প্ৰয়োজন হ'ল জায়গাটোত গৈ শুট কৰিলো তাৰ পিছত হেখিনি আহি এডিটিং কৰিলো তো এটা লম্বা টাইম এটা লাগি যায় কন্টিনিউয়াসলি বৰ্তমান সময়ত মানে মোৰ কাৰণে কৰাটো সম্ভৱ নহয় অসমত মানে মই যেতিয়া শিকিব খুজিছিলো এই এডিটিং খিনি বা ফটোশপে হওক অসমীয়া চেনেল নাই এতিয়াও নাই মই ইউটিউব চেনেল বাহিৰৰ চাব লাগে ইংলিশ চাব লাগে বা হিন্দী চাব লাগে বা কোনবা পাকিস্তানী চেনেল চাব লাগে কথাবোৰ তেনেকুৱা মানে যদি আমি নিজৰ ভাষাত তেনেকুৱা এটা বনাব পাৰো বা মই যদি কন্টেন্ট খিনি সেই মতে ডেলিভাৰ কৰিব পাৰো আছে অসমৰো 2-4 জন আছে যোনে বনাই থাকে কন্টেন্ট তেনেকুৱা কিন্তু তেওঁলোকক হে ইংলিশ বা হিন্দী মিডিয়ামতে বনায় বস্তুখিনি মোৰ যেটো প্ৰবলেম আছিল সেই সময়ত যে অসমীয়াত পঢ়ালে হয়তো ভাল আছিল মানে এনেকুৱা নহয় যে মই বুজিব অসুবিধা বা কিবা কিন্তু নিজৰ ভাষাটো নিজৰ তো সেই কাৰণে মই ভাবিছো যে সেইখিনি বস্তু যদি মই মানে অসমীয়াত এতিয়া আপোনালোকক ডেলিভাৰ কৰিব পাৰো কাৰণ মই এই প্ৰসেসটো 17 চন মানৰ পৰাই এডিটিংত ষ্টাৰ্ট কৰিছো মোৰ অলপমান হলো সেই ক্ষেত্ৰত মানে অকনমান হলো নলেজ আছে সেই কাৰণে মই যিখিনি জানো আজি পৰ্যন্ত যিখিনি পাৰা হৈছো সেই বস্তুখিনি মই আপোনালোকক দেখাই দিব চেষ্টা কৰিম মানে স্ক্ৰেচৰ পৰা আপুনি সফটৱেৰটো কোৰ পৰা ইনষ্টল কৰিব কেনেকৈ ইনষ্টল কৰিব পৰা কি সফটৱেৰ কি কাৰণে ব্যৱহাৰ হয় গোটেই বস্তুখিনি মই দেখাব চেষ্টা কৰিম মানে যদি আপোনালোকে প্ৰফেশনেলি কৰিব খুজিছে তেনেহলে আপোনাক এটা সৰু সুৰা হলো ল্যাপটপ বা কম্পিউটাৰৰ প্ৰয়োজন হ'ব যিখিনি বস্তু প্ৰিমিয়াম সফটৱেৰখিনিয়ে কৰিব পাৰে কম্পিউটাৰত থকা সেইখিনি বস্তু কিন্তু VN হওক বা কিবা CapCut সেইবিলাকত শৰ্ট ফৰ্মত কৰি দিব পাৰিব বাট সেই মজাটো নাই তো মই সেইখিনি প্ৰেফাৰ কেতিয়াও নকৰো পটককে কৰি দিবৰ কাৰণে লাগিব পাৰে বাট যদি আপুনি আজিৰ পৰা 10 বছৰ পিছত 5 বছৰ পিছত কিবা এটা ভালকে কৰিম বুলি ভাবিছে তেন্তে হলে কিন্তু আপোনাক প্ৰয়োজন হ'ব এটা ভাল সফটৱেৰ বা ভাল পিসি মই যেহেতু পিসিৰ পৰা কৰিছো পিসিৰ পৰা মই আপোনালোকক দেখাব খুজিছো আমি ভিডিও এটা কি এডিটিং মানে কি হয় হেখিনি মই কম বাৰু তথাপিও এতিয়া কৈ দিছো এডিটিং মানে কি হয় এটা ভিডিও যেখিনি মাজত নলগা পাৰ্ট থাকে কাটি কুটি উলিয়াই হেতু স্মুথলি কেনেকে মানুহৰ চকুত ধৰা নপৰাকে একে ধুনিয়াকে সজাই তুলিব পাৰো এটো এডিটিং নাথিং এলস একো বেলেগ নহয় আৰু এটোও নহয় যে ঘাপা ঘাপ কবাত কেটামান কাট লগাই দিলো আৰু হেতু এডিটিং হেতুও নহয় কিন্তু মই এটা আপোনালোকক প্ৰেফাৰ কৰিম যদি আপোনালোকে প্ৰফেশনালি শিকিব খোজে আপোনালোকে ক্ৰোমত যাব যদিও মই এখিনি ক'বলগীয়া বিষয় নহয় কিন্তু কৈ আছো প্ৰিমিয়াৰ প্ৰোটো আপোনালোকে ইনষ্টল কৰিব পাৰে প্ৰিমিয়াৰ প্ৰো এই সফটৱেৰটো প্ৰফেশনাল সফটৱেৰ মই এটা দেখাইহে দিম বস্তুখিনি এটো প্ৰিমিয়াৰ প্ৰো এটো কিন্তু পেমেন্ট কৰিব লাগে মানে পাৰ মান্থ পইচা দিব লাগে তো হেতুটো আমাৰ কাৰণে এফৰ্ডেবল নহয় এটা হল এটো প্ৰিমিয়াৰ প্ৰো ওয়ান অফ দা বেষ্ট সফটৱেৰ এডিটিংৰ কাৰণে আৰু মই এটোতে শিকাম ম্যাক্সিমাম খিনি তো এটো কেনেকৈ কৰি যোগাৰ কৰিব লাগে আপোনালোকক হেতু মই কৈ দিম লগতে এটোত কিন্তু আপোনালোকে ফ্ৰীটো পাই যাব এটো আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে DaVinci ৰিজল্ভ বুলি এটো ইনষ্টল কৰিলে এটো আপোনালোকে ফ্ৰীত ডাউনলোড কৰিব পাৰিব মানে সব ফিচাৰ্স নাথাকে এটো সব ফ্ৰী ডাউনলোড অপচন আছে ইয়াত কৰি ল'ব মই যিখিনি বস্তু শিকাম প্ৰিমিয়াৰ প্ৰো বা DaVinci মিলাই শিকাম কিন্তু এটো নহয় যে প্ৰিমিয়াৰ প্ৰোত শিকা বস্তুখিনি আপুনি DaVinci ইউজ কৰিব নোৱাৰিব অকমান ইন্টাৰফেসটো বেলেগ হয় মই এদিন দুইটাৰে ইন্টাৰফেসটো শিকাই দিম তাৰ পিছত আপোনালোকে কেনেকৈ কৰিব লাগে কি লাগে হেখিনিটো গমেই পাই যাব আমি বেসিক্যালি কাম কৰিম এই দুটা বস্তুৰ ওপৰতে মানে DaVinci আৰু প্ৰিমিয়াৰৰ ওপৰত প্ৰিমিয়াৰত আমি বেসিক এডিটিং খিনি কৰিম কালাৰৰ বস্তুখিনি আমি DaVinci তে শিকিম গৈ তো প্ৰিমিয়াৰ প্ৰোটো যদি আপোনালোকে ইনষ্টল কৰিব বিচাৰিছে ফ্ৰী কে বা ক্ৰেক ভাৰ্সনটোত আৰু ইয়াত দেখুৱাটো মানে এটো লিগ্যাল নহয় মানে সেই কাৰণে মই দেখুৱা নাই আৰু বাকিখিনি মই প্ৰিমিয়াৰ প্ৰো ইন্টাৰফেসটো এবাৰ খুলি পেলাই দেখুৱাই দিছো কেনেকুৱা আহিব যাতে আপোনাৰ মই 2023 চলাই আছো এতিয়া প্ৰিমিয়াৰ প্ৰোটো ইনষ্টল হোৱাৰ পিছত এনেকৈ আহিব এটা মোৰ কেটামান শুট আছিলে এইবিলাক আপোনালোকৰ এইবিলাক নাহে মই এখিনি আতৰাই দিম বাৰু বাদ দিয়ক আমি নতুন প্ৰজেক্ট এটা লওঁ নিউ প্ৰজেক্ট কৰিলো যি আছে মই এনে ক্ৰিয়েট কৰি দিছো দেই এতিয়া কোড কি হৈছে আৰু আপুনি ক্ৰিয়েট কৰাৰ পিছত প্ৰজেক্টটো এনেকৈ আহিব দেখাতটো বহুত কিবা কিবি নিচিনা লাগে কিন্তু সব বস্তু শিকাই দিম মই কোড কেনেকৈ কি হ'ব তো এটো হল প্ৰিমিয়াৰ প্ৰো ইন্টাৰফেস এটো যদি আমি এটা লওঁ নতুন সিকোয়েন্স এটা ইয়াত আমি বস্তুখিনি এড কৰিব পাৰিম আৰু এবাৰ মই আপোনালোকক DaVinci হেৰিটো দেখাই দিওঁ DaVinci ৰিজল্ভ টু কালাৰৰ কাৰণে ওয়ান অফ দা বেষ্ট মানে আমি হেতু শিকিম যিমানখিনি মই জানো হেখিনিত শিকাব ট্ৰাই কৰিম আৰু এটো আপুনি কিন্তু ফ্ৰী ভাৰ্সন পাই যাব মোৰ এটো ক্ৰেক হয় কিন্তু এটো ফ্ৰী ভাৰ্সন পাই যাব আপোনালোকে এটো হল DaVinci ইন্টাৰফেস তো আপুনি মিডিয়া ইয়াত এড কৰিব পাৰিব এটো কাট এটো এডিটিং এটো ফিউজন টেব বুলি কয় ইফেক্টছৰ কাম আহে মেইনলি এটো কালাৰ টেব ইয়াত আমি কালাৰৰ কামখিনি খেলিম এটো ফেয়াৰ লাইট এটো অডিওৰ কাম হয় আৰু ফাইনালি আমাৰ গোটেই প্ৰজেক্টটো কৰাৰ পিছত এটো আমি ডেলিভাৰ মেনুটোত যেতিয়া যাম ইয়াত আমি গোটেইখিনি চেঞ্জ কৰি পেলাই ডেলিভাৰ কৰিব পাৰিম প্ৰজেক্টটো দুটা মেইনলি ৱেবসাইট আছে মানে নামকেইটা ক'বলৈ এটা অসুবিধা হৈছে নামকেইটাটো মই পাৰিলে বাৰু মই তথাপিও কমেন্ট সেকশনত লিখি দিম আপোনালোকে চাই ল'ব আৰু তাৰ পৰা ডাউনলোড কৰি ল'ব নাম দুটা লিখি থম A আৰু B বুলি 2023-24 বুলি যদি মাৰি দিয়া হেকিটাত পাই যাব
বা DaVinci এনেকৈ মাৰি দিলেও পাই যাব চ' আপোনালোকে ইনষ্টল কৰক ডাউনলোড কৰক নেক্সট ভিডিঅ' এক সপ্তাহৰ পিছত মই ধুনীয়াকৈ ইণ্টাৰফেচ দুইটাৰে ইণ্টাৰফেচ ভিডিঅ' এটা আহিব মানে এডব প্ৰিমিয়াৰ প্ৰ' ইণ্টাৰফেচ ভিডিঅ' এটা মই দিম এক্সট্ৰাকৈ DaVinciৰ কাৰণেও মই আৰু এটা ইণ্টাৰফেচ ভিডিঅ' দিম সেইটোতো বুজাই দিম থেংক ইউ ডেটছ অল ফৰ টুডে যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব কাৰণ এতিয়া মই আপোনালোকক টিউটৰিয়েল ভিডিঅ' আনি থাকিম